তিনিচুকীয়াত পুনৰ চোৰাংকাঠ ভৰ্তি ট্ৰাক জব্দ। উজনি অসমৰ তিনিচুকীয়াত অব্যাহত আছে চোৰাংকাঠৰ ৰমৰমীয়া বেহা। তিনিচুকীয়া জিলাত ধাৰাবাহিকভাৱে ইখনৰ পিছত সিখন চোৰাংকাঠ ভৰ্তি ট্ৰাক আৰক্ষী আৰু বন বিভাগে জব্দ কৰাৰ ঘটনাই পোহৰলৈ আনিছে উজনি অসমত চলি থকা চোৰাংকাঠৰ ৰমৰমীয়া ব্যৱসায়ৰ ভয়ংকৰ তথ্য। অৰুণাচলৰ পৰা অনা অবৈধ চোৰাংকাঠসমূহ তিনিচুকীয়া চহৰৰ মাজেদি ৰাজ্যখনৰ বিভিন্ন স্থানলৈ চোৰাংভাৱে সৰবৰাহ কৰি থকাৰ সময়তে সোমবাৰে নিশা তিনিচুকীয়াত পুনৰ এখন চোৰাংকাঠ ভৰ্তি ট্ৰাক জব্দ কৰে তিনিচুকীয়া আৰু ডুমডুমাৰ বন বিভাগে। জানিব পৰা মতে ঢলাৰ চোৰাংকাঠ মাফিয়া ৰাজু মেধিয়ে নথি পত্ৰ নকল কৰি অবৈধভাৱে চোৰাংকাঠসমূহ সৰবৰাহ কৰিছিল। বন বিভাগে এক গোপন সূত্ৰত বম খেতি কাঠ ভৰ্তি ট্ৰাকখন জব্দ কৰিবলৈ সক্ষম হয়। নিশ্চয়কৈ আজি পুনৰ তিনিচুকীয়া জিলাখনত যিহেতুকৈ আমি জিলা প্ৰশাসনক বাৰম্বাৰ দাবী জনাইছোঁ যে তিনিচুকীয়া জিলাখনৰ সোমাজেদিয়েই বনাঞ্চল ধ্বংস কৰি বহু মূল্যৱান কাঠ দৈনিক চোৰাংভাৱে ইয়াৰ পৰা অবৈধভাৱে পাৰ কৰাই লৈ গৈ আছে। আজি পুনৰ এখন তেনেকৈ অবৈধভাৱে পাৰ কৰি লৈ যোৱা গাড়ী ইয়াত বন বিষয়াই আবদ্ধ কৰি ৰখা প্ৰত্যক্ষ হৈছে। আমি গোপন সূত্ৰে গম পাইছিলোঁ যে আজি কমেও 4-5খনকৈ গাড়ী তিনিচুকীয়া জিলাৰ সোমাজেদিয়ে পাৰ হৈ যাব। তো বন বিভাগে এক পদক্ষেপ গ্ৰহণ কৰি আজি এখন গাড়ী ধৰিবলৈ সক্ষম হৈছে। আমি জিলা প্ৰশাসন তথা আৰক্ষী প্ৰশাসনক পুনৰবাৰ দাবী জনাইছোঁ এনে অবৈধ কাৰ্য অতি শীঘ্ৰে বাধা প্ৰদান কৰি এনে কাৰ্য বনাঞ্চল ধ্বংসৰ কাৰ্যসূচী বনাঞ্চল ধ্বংসৰ যজ্ঞ যাতে বন্ধ কৰে তাক আমি পুনৰবাৰ সদৌ মদক যুৱ ছাত্ৰ সন্মিলনে দাবী জনাইছোঁ। গতিকে তেনেকুৱাকৈ আমি ওলাই আহিলোঁ ৰাস্তাত তলে গ'লে আমাৰ বিভাগীয় কৰ্মচাৰীৰ লগত। তাৰপিছত ইণ্টিমেট টাইম দেখিলোঁ যে আমাৰ যিটো ডিভিজনৰ টেৰিটৰী তাতকৈ ডিব্ৰুগড়ত সোমাব ডিব্ৰুগড় ডিভিজনৰ টেৰিটৰীত সোমাই গৈছে। গতিকে আমি তিনিচুকীয়া ৰেঞ্জৰ লগত যোগাযোগ কৰিলোঁ। গতিকে তিনিচুকীয়া ৰেঞ্জৰ সহযোগত আমি সেই নাম্বাৰটোৰ লগত মিলি যোৱা গাড়ীখন পালোঁ। পাই পেলাই গাড়ীখন ৰেঞ্জলৈকে অনা হ'ল আৰু তেওঁলোকে যিবিলাক কাগজ দেখুৱাইছে ডকুমেণ্ট সেই ডকুমেণ্টবিলাক আমি ডুপ্লিকেট বুলি ভাবিছোঁ। ডুপ্লিকেট পাইছোঁ ছাৰ, আৰু এটা কথা যে দীৰ্ঘদিন ধৰি তিনিচুকীয়া জিলাত অবৈধ চোৰাং কাঠৰ কাৰবাৰ সৰবৰাহ হৈ আছে, গতিকে এই ক্ষেত্ৰত বন বিভাগৰ ভূমিকা কেনেধৰণৰ? আমি যিমান পাৰোঁ চেষ্টা চলাই আছোঁ আমাৰ সীমিত সংখ্যক মানে কৰ্মচাৰীৰে। তো কিন্তু এইটো অৱস্থাটো ৰাস্তা যিহেতু আজিকালি যোগাযোগ ব্যৱস্থা বহুত উন্নত হৈছে, বহু নতুন নতুন ৰাস্তা গাড়ী আহিব চলিব পৰা হৈছে, গতিকে আমাৰ বিভাগীয় কৰ্মচাৰীও সীমিত। গতিকে যিমান পাৰোঁ আমি চেষ্টা কৰি আছোঁ আৰু এই কৰ্মচাৰীখিনিৰ দ্বাৰা একেবাৰে 24 ঘণ্টাই ৰাস্তাকেইটা পহৰা দি থকাটো খুব এটা সম্ভৱপৰ হৈ উঠা নাই, যিমানটো পাৰোঁ আমি চেষ্টা কৰি আছোঁ। ইপিনে সংবাদ মাধ্যমটো ধাৰাবাহিকভাৱে বাতৰি পৰিৱেশন কৰি অহাৰ পিছতো ৰাজ্যৰ বন মন্ত্ৰী পৰিমল শুক্লবৈদ্যই মৌন হৈ চাই থকা কাৰ্যই তিনিচুকীয়াবাসীৰ মাজত প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে। তিনিচুকীয়াৰ পৰা ৰূপু দাসৰ ৰিপৰ্ট, নিউজ 24 নৰ্থ ইষ্ট।